নতুন এটা গীত যিটো পাচৰি বুলি চংটো বহুত ঠিক হয় বুলি শুনিছোঁ তো আজি সেই গীতটো মই অলপ আগতে বজাই দিলোঁ তো সেই গীতটো সৰু পিচ এটা আছে মাজত সেই পিচটো মই একদম শ্ল'লি বজাই দিছোঁ একচুৱেলি গানটো হৈছে বি মেনৰ পৰা কিছুমানে কেপো ইউজ কৰে কেপো ইউজ যদি কৰা তো ছেকেণ্ড ফ্লেটত কেপো ইউজ কৰিলে কিন্তু মই কেপো ইউজ নকৰোঁ কেপো ইউজ নকৰাৰ কাৰণে মই বজাইছোঁ এইখিনি স্কেলটো হৈছে বি মেনৰ পৰা গানটোৰ কৰ্ড মোৰ ৱেবছাইটত দিয়া আছে আপোনালোকে তাত গৈ পেলাই তাত কৰ্ড চাব পাৰিব এতিয়া লিড পাৰ্টটো মই দেখাইছোঁ বি মেনৰ মই বজাইছোঁ এবাৰ ছেকেণ্ড ষ্ট্ৰিং ছেকেণ্ড ষ্ট্ৰিং ডি এবাৰ শ্ল'লি মই বজাই দিছোঁ তো মই প্ৰথমৰ পৰা দেখাই দিছোঁ প্ৰথমৰ পৰা ছেকেণ্ড ষ্ট্ৰিং ডি থাৰ্ড ফ্লেট তাৰপিছত চি শাৰ্প তাৰপিছত হামাৰ অন তাৰপিছত বি থাৰ্ড ষ্ট্ৰিং বি আৰু দেখাইছোঁ বি ফ্লেট দুবাৰ বজাব লাগে হ'ল তাৰপিছত ছেকেণ্ড বেছটো হৈছে চি শাৰ্পৰ পৰা হ'ব তাৰপিছত চি শাৰ্প বি থাৰ্ড ষ্ট্ৰিং বি তাৰপিছত এ তাৰপিছত এৰ পৰা বিটো সমান কৰিব লাগিব এইখিনি দুবাৰ বজাব লাগিব তাৰপিছত জি শাৰ্প তাৰপিছত এ থাৰ্ড ফ্ৰেজটো হৈছে ই ফ'ৰ ষ্ট্ৰিং এফ শাৰ্প তাৰপিছত এইখিনি বস্তু একেলগে যাব এই বি ফ্লেটৰ পৰা স্লাইড কৰিলে হ'ল বি লৈকে হাফ টোন তাৰপিছত পুল অফ কৰিলে হ'ল হামাৰ অন কৰিলে হ'ল প্ৰথম এবাৰ দেখা দিছোঁ ফ'ৰ্থ ফ্ৰেজটো হৈছে এফ শাৰ্পৰ পৰা এফ শাৰ্প তাৰপিছত ই থাৰ্ড ষ্ট্ৰিং ই তাৰপিছত ডি এই তিনিটা নোট এগেইন ই তাৰপিছত হামাৰ অন এগেইন ডি তাৰপিছত বি তাৰপিছত হামাৰ অন কৰি বি ফ্লেট নটটোলৈকে যাব লাগিব তাৰপিছত বি ইয়াত শেষ কৰি ল'ব এবাৰ মই কৰিছোঁ এফ শাৰ্প ডি ই এফ শাৰ্প তাৰপিছত ই তাৰপিছত ডি একেলগে বজাব লাগিব তাৰপিছত হামাৰ অন তাৰপিছত বিৰ পৰা চি শাৰ্পলৈকে হামাৰ কৰি বি ফ্লেটলৈকে যাব লাগিব তাৰপিছত বি এইখিনি